গুৱাহাটী ইউনিভাৰ্চিটিৰ মিছ শেৱালী দত্ত। তোমাৰ দুচকুৰ ৰহস্য মোক বুজাই দিছিল ভাল পোৱাৰ অবুজ ভাষা। তেতিয়া নিশাচৰ সপোনত উন্মাদ হৈ থকা ৰাতিৰ সুবাসে নমাইছিল ধাৰাসাৰ প্ৰেমৰ বাৰিষা। ধুঁৱলি কুঁৱলী হৈ আশাবোৰ ধীৰে ধীৰে বাঢ়ি গৈছিল হৃদয়ৰ অঞ্চলত। অপেক্ষাৰ সুদীৰ্ঘ পথত মই পান কৰিছিলোঁ অস্থিৰতাৰ এগিলাচ চৰ্বত। ঐচ্ছিক ৰাজ্যৰ ৰাজকুমাৰী তুমি এদিন বন্দী হৈছিল প্ৰেমৰ কাৰাগাৰত। তাহানি হাঁহি হৈ ফুলিছিলা মোৰ স্নিগ্ধ ওঠত, কেতিয়াবা অশ্ৰু হৈ জিলিকিছিলা নীৰৱ দুই নয়নত। প্ৰতিদিনে তুমি খোজ পেলাইছিলা লংকেশ্বৰৰ পৰা জালুকবাৰীলৈ, আৰু মই হেঁপাহেৰে ৰৈ আছিলোঁ ইউনিভাৰ্চিটিৰ গেটত, মাথো তোমাকেই এপাক চাবলৈ। এই সকলোবোৰেই আছিল অতীত। তোমাৰ হৃদয়ৰ সেউজ বননিত আজি সূৰ্যমুখীৰ হাঁহি। তুমি মোক উপহাৰ দিছা যন্ত্ৰণাৰ সুৰতোলা বাঁহী। ক্ৰমশ মই উটি হৈছোঁ বিষাদৰ বিধ্বংসী প্লাৱনত, আৰু তুমি জোনাক হৈ উজলি উঠিছা সৌ তৰুণীৰ আকাশত। তোমাৰ প্ৰশংসা গাবলৈ মই আজিলৈকে কোনো কবিতা লিখা নাই, দিয়া নাই তোমাৰ নামত কেতিয়াও অপবাদ। যি লিখিছোঁ সেয়া আৱেগত, যি ভাবিছোঁ সেয়া প্ৰেমৰ মায়াজালত। বলীয়া প্ৰেমিক মই যদিও কেতিয়াও তোমাক নকওঁ যে তোমাৰ অবিহনে মই জীয়াই থাকিব নোৱাৰিম। পিছে এয়া সঁচা যে মই নীৰৱে চকুলো টুকিলোঁ আৰু কমাই লওঁ দুখৰ ভাৱ জীৱনৰ তোলাচনীত। কেতিয়াবা তোমালৈ ফোন কৰি ক'বলৈ মন যায়, তুমি আকৌ উভতি আহা না শেৱালী। আমি আকৌ আগৰ দৰে হ'ব নোৱাৰোঁ নেকি? ঠিক সেই মুহূৰ্তত উজলি আহে মনত অতীতৰ কথা। ভৱিষ্যতে মোলৈ কেতিয়াও ফোন নকৰিবা, এয়াতো তুমি কৈছিলা। কিমান দুখত, কিমান আৱেগত, কিমানটা বিষাক্ত ৰাতিৰ সৈতে মই যুঁজিছোঁ সেয়াও চাগে তুমি নাজানা। মানি লৈছোঁ যোৱা, এয়া মোৰ ভাগ্যৰে পৰিহাস। মিছ শেৱালী দত্ত, তুমি আজিও মোৰ জীৱনৰ এক ৰহস্যময় ইতিহাস।